প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি তৃতীয়বাৰৰ বাবে কাৰ্যভাৰ গ্ৰহণ কৰে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপতগ্ৰহণ লোৱা উপলক্ষে বিশ্বৰ নেতাসকলে তেওঁলৈ জনোৱা শুভেচ্ছা বাৰ্তাৰ বাবে প্ৰধানমন্ত্ৰী মোদীয়ে তেওঁলোকলৈ ধন্যবাদ জ্ঞাপন কৰিছে মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰে সিঙৰ আগতীয়াকৈ যোৱা নিৰাপত্তাৰক্ষী কন্ভয়ত আজি পুৱা চলোৱা সংঘুক্ত উগ্ৰপন্থী আক্ৰমণত এজন আৰক্ষীজন আহত হয় জম্মু কাশ্মীৰৰ ৰুৱাচী জিলাৰ কেৰিয়স কৰাৰ সমীপত কালি সদ্ধিয়া সংঘটিত সন্তাসবাদী আক্ৰমণত দহজন তীৰ্থযাত্ৰীৰ মৃত্যু হয় আৰু টি টুৱেণ্টি বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত আজি বাংলাদেশ দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব খেলখন ভাৰতীয় সময় অনুসৰি নিশা আঠ বজাত আৰম্ভ হ'ব কাৰ্যভাৰ গ্ৰহণ কৰাৰ পাছতেই শ্ৰীমোদীয়ে কিষাণ সন্মান নিধি সোতৰ সংখ্যক কিস্তি মুকলি কৰে এই কিস্তিৰ দ্বাৰা ন কোটি ত্ৰিশ লাখ কৃষকক প্ৰায় বিশ হাজাৰ কোটি টকা বিতৰণ কৰা হ'ব শ্ৰীমোদীয়ে কয় যে তেওঁৰ চৰকাৰৰ প্ৰথমটো সিদ্ধান্ত কৃষকসকলৰ কল্যাণৰ হকে তেওঁৰ প্ৰতিশ্ৰুতিবদ্ধতা দৰ্শাইছে প্ৰধানমন্ত্ৰীয়ে লগতে কয় যে তেওঁৰ চৰকাৰ কৃষকসকলৰ উন্নয়নৰ বাবে সম্পূৰ্ণৰূপে প্ৰতিশ্ৰুতিবদ্ধ দেশৰ সকলো কৃষকৰ সহায় আগবঢ়োৱাৰ লক্ষ্যৰে দুহেজাৰ ঊনৈছ চনত আৰম্ভ হৈছিল প্ৰতিবছৰে যোগ্য কৃষকক ছয় হাজাৰ টকাৰ আৰ্থিক সাহায্য প্ৰদান কৰা হয় এই ধনৰাশি দুই হাজাৰ টকাকৈ তিনিটা কৃষ্টিত হিতাধিকাৰীসকলৰ বেংক একাউণ্টযোগে প্ৰদান কৰা হয় এই আঁচনিৰ জৰিয়তে বৰ্তমানলৈকে এঘাৰ কোটি কৃষক পৰিয়াল উপকৃত হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপতগ্ৰহণ লোৱা উপলক্ষে বিশ্বৰ নেতাসকলে তেওঁলৈ জনোৱা শুভেচ্ছা বাৰ্তাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছে সামাজিক মাধ্যমযোগে দিয়া এটা বাৰ্তাত কানাডাৰ প্ৰধানমন্ত্ৰী জাটিন টুড্ৰিয়ে কৈছে তেওঁ দুয়োখন দেশৰ জনসাধাৰণৰ মাজত মানৱ অধিকাৰ বৈচিত্ৰতা আৰু আইনৰ শাসনৰ ওপৰত আধাৰিত সম্পৰ্ক আগুৱাই নিয়াৰ বাবে কাম কৰিবলৈ কানাডা সাজু কানাডাৰ প্ৰধানমন্ত্ৰীক দিয়া এটা উত্তৰত প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে ভাৰত কানাডাৰ সৈতে পাৰস্পৰিক বুজাবুজি আৰু পৰস্পৰৰ চিন্তাধাৰাৰ প্ৰতি সন্মানৰ ভিত্তিত কাম কৰিবলৈ আগ্ৰহী শ্ৰীলেডাৰ প্ৰধানমন্ত্ৰী পিতেৰী অৰ্পই তেওঁৰ শুভেচ্ছাবাণীত কয় যে পাৰস্পৰিক সম্পৰ্কৰ বিস্তাৰ কৰিবলৈ তেওঁ আগ্ৰহী আৰু জনসাধাৰণৰ উন্নয়নৰ বাবে একেলগে কাম কৰি যাবলৈ তেওঁ সাজু প্ৰধানমন্ত্ৰী মোদীয়ে ইয়াৰ উত্তৰত কয় যে ভাৰত ফিনলেণ্ডৰ সম্পৰ্ক দুয়োখন দেশৰ অংশীদাৰিত্ব আৰু অধিক সুদ্য় কৰাৰ বাবে ফিনলেণ্ডৰ সৈতে কাম কৰিবলৈ আগ্ৰহী শ্লভেনিয়াৰ প্ৰধানমন্ত্ৰী ৰবাৰ্ট গোলবে তেওঁৰ শুভেচ্ছা বাৰ্তাত কয় যে দুয়োখন দেশ পৰস্পৰৰ সম্পৰ্ক সুদ্য় কৰিবলৈ আৰু আন্তঃৰাষ্ট্ৰীয় মঞ্চত সহযোগিতা আগবঢ়াবলৈ তৎপৰ প্ৰধানমন্ত্ৰী মোদীয়ে শ্লভেনিয়াৰ প্ৰধানমন্ত্ৰীগৰাকীৰ উষ্ম অভিবাদনৰ শলাগ লৈ কয় যে তেওঁৰ তৃতীয়টো কাৰ্যকালত দুয়োখন দেশৰ মাজৰ ঘনিষ্ঠ অংশীদাৰিত্ব আৰু অধিক গভীৰ কৰাৰ হকে কাম কৰি যাব উগাণ্ডাৰ ৰাট্টপতি ৰে কে মুছেভেনিয়ে প্ৰধানমন্ত্ৰী মোদী আৰু বিজেপিক নিৰ্বাচনত জয়লাভ কৰাৰ বাবে অভিনন্দন জনাই সামাজিক মাধ্যমযোগে দিয়া এটা বাৰ্তাত কয় যে আফ্ৰিকাৰ জনসাধাৰণৰ উমৈহতীয়া আকাংক্ষা আৰু লক্ষ্য ভাৰতীয়সকলৰ সৈতে একেই তেওঁ কয় যে দুয়োখন ৰাট্টই জনসাধাৰণৰ বিকাশ নিশ্চিত কৰিবলৈ একেলগে কাম কৰি যাব ইয়াৰ উত্তৰত শ্ৰীমোদীয়ে কয় যে আফ্ৰিকা সংঘৰ জি টুৱেণ্টি অধ্যক্ষতাৰ স্থায়ী সদস্য হৈ পৰিছে আৰু দুয়োখন দেশেই সকলো ক্ষেত্ৰতে নিজৰ ঐতিহাসিক সংযোগক আৰু অধিক উন্নত কৰিব মাইক্ৰ ছফ্টৰ প্ৰতিষ্ঠাপক বিল গেটছে প্ৰধানমন্ত্ৰী হিচাপে তৃতীয়টো কাৰ্যকালৰ বাবে নিৰ্বাচিত হোৱাৰ পৰিপ্ৰেক্ষিতত শ্ৰীমোদীক শুভেচ্ছা জনাই এটা বাৰ্তাত কয় যে প্ৰধানমন্ত্ৰী মোদীয়ে বিশ্বৰ উদ্ভাৱনৰ উৎস হিচাপে ভাৰতৰ স্থিতি শক্তিশালী কৰিছে তেওঁ স্বাস্থ্য কৃষি মহিলা নেতৃত্ব আৰু ডিজিটেল পৰিৱৰ্তনৰ নিচিনা বিষয়ত গোলকীয় প্ৰগতি অনাৰ ক্ষেত্ৰত ভাৰতৰ স্থিতিক শক্তিশালী কৰিছে ইম্ফলৰ জিৰিবন পথৰ সাতত্ৰিশ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপৰ কটলেণ্ড গাঁৱত আজি পুৱা চাৰে দহ বজাত মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেণ সিঙৰ আগতীয়াকৈ যোৱা নিৰাপত্তাৰক্ষীৰ কন্ভয়ত সন্দেহযুক্ত উগ্ৰপন্থীয়ে আক্ৰমণ চলোৱাৰ ফলত মৰিৰামথেম আজেখ নামৰ এজন আৰক্ষীজন গুৰুতৰভাৱে আহত হয় আহত জোৱানজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ইফালে অতিৰিক্ত আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে ৰাজনাথ ভাৰতীয় জনতা পাৰ্টীয়ে কেন্দ্ৰীয় মন্ত্ৰী ৰাজনাথ সিং আৰু ভূপেন্দ্ৰ যাদৱক ওড়িশাৰ বিধায়িনী দলৰ নেতা নিৰ্বাচন কৰাৰ ক্ষেত্ৰত কেন্দ্ৰীয় পৰ্যবেক্ষক হিচাপে নিযুক্তি দিছে বিজেপিৰ এটা বিবৃতিত প্ৰকাশ কৰা মতে সংসদীয় বোৰ্ডে এই নেতা দুগৰাকীক ওড়িশা সংসদীয় দলৰ নেতা নিৰ্বাচন কৰাৰ সকলো দিশ পৰ্যবেক্ষণ কৰাৰ দায়িত্ব অৰ্পণ কৰিছে ইফালে বিজেপি বিধায়িনী দলৰ বৈঠক কাইলৈ অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে আনহাতে ৰাজ্যখনৰ প্ৰথমগৰাকী বিজেপিৰ মুখ্যমন্ত্ৰীৰ শপতগ্ৰহণ সমাৰোহ অহা বুধবাৰে ভূৱনেশ্বৰৰ জনতা ময়দানত অনুষ্ঠিত হ'ব ইয়াৰ পূৰ্বে দলৰ জ্যেষ্ঠ নেতা তথা সাংসদ ধৰ্মেন্দ্ৰ প্ৰধান আৰু জুয়েল ওৰামক মুখ্যমন্ত্ৰী পদৰ দাবীদাৰ হিচাপে ভবা হৈছিল যদিও কালি গঠিত কেন্দ্ৰীয় মন্ত্ৰীসভাত তেওঁলোকৰ অন্তৰ্ভুক্তিয়ে এই সম্ভাৱনা নৈ কৰে আনহাতে জ্যেষ্ঠ বিধায়ক সুৰেশ পূজাৰী আৰু কে ভি সিং দেওকে ধৰি আন বহুতৰে নাম বৰ্তমান ৰাজ্যখনৰ মুখ্যমন্ত্ৰী পদৰ বাবে চৰ্চিত হৈ আছে উল্লেখযোগ্য যে এশ সাতচল্লিছজনীয়া বিধানসভাত বিজেপিয়ে এইবাৰ আঠসত্তৰখন আসন লাভ কৰি ৰাজ্যখনত প্ৰথমবাৰৰ বাবে সংখ্যাগৰিষ্ঠতা লাভ কৰিছে ইয়াৰ লগে লগে নবীন পাটনায়কৰ অধীনৰ বিজু জনতা দলৰ চৌবিছ বছৰৰো অধিক সময়ৰ শাসন কালৰো অন্ত পৰে দেশৰ নিৰ্বাচন আয়োগে সাতখন ৰাজ্যৰ তেৰটা বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ সময়সূচী ঘোষণা কৰিছে তেৰটা বিধানসভা সমষ্টিৰ ভিতৰত পশ্চিমবংগৰ চাৰিটা হিমাচল প্ৰদেশৰ তিনিটা উত্তৰাখণ্ডৰ দুটা আৰু বিহাৰ তামিলনাডু মধ্যপ্ৰদেশ পঞ্জাৱৰ এটাকৈ সমষ্টি আছে নিৰ্বাচন আয়োগে জনোৱা মতে বিধানসভা সমষ্টিকেইটাৰ অহা দহ জুলাইত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব আৰু তেৰ জুলাইত ভোটগণনা কৰা হ'ব জম্মু কাশ্মীৰৰ ৰিয়াচী জিলাৰ টেৰিয়াছ গাঁৱৰ সমীপত কালি সদ্ধিয়া সংঘটিত সন্তাসবাদী আক্ৰমণত তীৰ্থযাত্ৰী কঢ়িওৱা এখন বাছ খাৱৈত বাগৰি পৰাৰ ফলত দহজন তীৰ্থযাত্ৰীৰ মৃত্যু হোৱাৰ লগতে তেত্ৰিছজন আহত শিৱখাৰী পৱিত্ৰ গুহা দৰ্শন কৰি কাটকা অভিমুখে গৈ আছিল ৰিয়াচিৰ জ্যেষ্ঠ আৰক্ষী অধীক্ষক মহিত শৰ্মাই কৈছে যে বাছখনৰ চালকজনৰ গাত গুলী লগাৰ ফলত বাছখন নিয়ন্ত্ৰণহীন হৈ পৰে আহত লোকসকলক তেৰিয়াথ ৰিয়েচি আৰু জম্মুৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পৰিস্থিতি বুজ লোৱাৰ লগতে লেফটেনেণ্ট গৱৰ্ণৰ মনোজ সিনহাক সঘনে পৰিস্থিতি নিৰীক্ষণ কৰাৰ লগতে আহত লোকসকলৰ সকলো ধৰণৰ চিকিৎসা আৰু সাহায্য নিশ্চিত কৰিবলৈ নিৰ্দেশ দিছে ৰাট্টপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে এই ঘটনাত শোক প্ৰকাশ কৰি কয় যে এয়া হৈছে মানৱতাৰ বিৰুদ্ধে এটা অপৰাধ ৰাট্টপতিগৰাকীয়ে আঘাতপ্ৰাপ্তসকলৰ আশু আৰোগ্য কামনা কৰাৰ লগতে কয় যে দেশ নিহতসকলৰ পৰিয়ালৰ সৈতে আছে উপ ৰাট্টপতি জগদীপ ধনখড়ে এই ঘটনাক কঠোৰ ভাষাৰে গৰিহণা দি কয় যে ইয়াৰ বাবে তেওঁ অতিশয় দূষিত উপ ৰাট্টপতিগৰাকীয়ে শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ গভীৰ সমবেদনা জ্ঞাপন কৰিছে কেন্দ্ৰীয় মন্ত্ৰী অমিত খাহে এই আক্ৰমণক গৰিহণা দিয়ে তেওঁ জম্মু কাশ্মীৰৰ লেফটেনেণ্ট গৱৰ্ণৰ আৰু আৰক্ষী সঞ্চালক প্ৰধানক ঘটনাৰ তদন্ত কৰিবলৈ নিৰ্দেশ দিছে আকাশবাণী জম্মুৰ সংবাদদাতাই জনাইছে যে এই ঘটনাত জড়িত সন্তাসবাদীক বিচাৰি নিৰাপত্তাৰক্ষীয়ে ইতিমধ্যে ব্যাপক তালাচী অভিযান আৰম্ভ কৰিছে ভাৰতীয় সেনাবাহিনী আৰক্ষী আৰু কেন্দ্ৰীয় সংৰক্ষিত আৰক্ষী বাহিনীয়ে জিলাখনৰ সীমান্তৱৰ্তী টেৰিয়াট পনি চিপখাৰী অঞ্চলত ড্ৰোন আৰু স্নিফাৰ ডগৰকে ধৰি বিভিন্ন সামগ্ৰীৰে ব্যাপক অভিযান অব্যাহত ৰাখিছে আকাশবাণীৰ দ্বি ভাষিক ফোন ইন অনুষ্ঠান পাব্লিক স্পীকত আজি নিশা চাৰে ন বজাত আৱৰ্জনা ব্যৱস্থাপনা বিশেষজ্ঞ স্বতী সিং শ্যাম্বল আৰু চাৰ্কুলাৰ অৰ্থনৈতিক বিশেষজ্ঞ ডঃ সুনীল পাণ্ডেৰ সৈতে বহনক্ষম ভৱিষ্যতৰ বাবে আৱৰ্জনা ব্যৱস্থাপনা সন্দৰ্ভত এটি আলোচনা প্ৰচাৰ কৰা হ'ব আলোচনাটি চলি থকাৰ সময়ত আগ্ৰহী শ্ৰোতাই শূন্য এক এক দুই তিনি চাৰি দুই এক শূন্য পাঁচ শূন্য আৰু শূন্য এক এক দুই তিনি তিনি এক চাৰি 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 নম্বৰলৈ ফোন কৰি জাবৰ ব্যৱস্থাপনাৰ বিভিন্ন দিশ সন্দৰ্ভত প্ৰশ্ন সুধিব পাৰিব ইয়াৰ উপৰি শ্ৰোতাসকলে ন দুই আঠ ন শূন্য ন চাৰি শূন্য চাৰি চাৰি নম্বৰত হোৱাটছআপৰ জৰিয়তেও প্ৰশ্ন কৰিব পাৰিব অনুষ্ঠানটোৱে আকাশবাণী গোল্ড আৰু অতিৰিক্ত ফ্ৰিকুৱেঞ্চিসমূহত পোনপটীয়াকৈ প্ৰচাৰ কৰা হ'ব ইয়াৰ উপৰি আকাশবাণী ৱেবছাইট নিউজ অন এয়াৰ ডট গভ ডট আই এন আৰু আমাৰ ইউটিউব চেনেল নিউজ অন এয়াৰ অফিচিয়েলতো এই অনুষ্ঠান উপলব্ধ হ'ব টি টুৱেণ্টি বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ এখন ৰোমাঞ্চকৰ খেলত কালি ভাৰতে পাকিস্তানক ছয় ৰাণত পৰাস্ত কৰে নিউয়ৰ্কৰ নাচাও কাউণ্টি আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট ট্টেডিয়ামত অনুষ্ঠিত খেলখনত ভাৰতে প্ৰথমে বেট ধৰি ঊনৈছ অভাৰতে আটাইকেইটা উইকেট হেৰুৱাই এশ ঊনৈছ ৰাণ সংগ্ৰহ কৰে প্ৰতিযোগিতাত আজি বাংলাদেশ দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব খেলখন ভাৰতীয় সময় অনুসৰি নিশা আঠ বজাত আৰম্ভ হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি তৃতীয়বাৰৰ বাবে কাৰ্যভাৰ গ্ৰহণ কৰে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপতগ্ৰহণ লোৱা উপলক্ষে বিশ্বৰ নেতাসকলে তেওঁলৈ জনোৱা শুভেচ্ছা বাৰ্তাৰ বাবে প্ৰধানমন্ত্ৰী মোদীয়ে তেওঁলোকলৈ ধন্যবাদ জ্ঞাপন কৰিছে মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেণ সিঙৰ আগতীয়াকৈ যোৱা নিৰাপত্তাৰক্ষীৰ কন্ভয়ত আজি পুৱা চলোৱা সন্দেহযুক্ত উগ্ৰপন্থীৰ আক্ৰমণত এজন আৰক্ষী জোৱান আহত হ'ব জম্মু কাশ্মীৰৰ ৰিয়াচী জিলাৰ তেৰিয়াছ গাঁৱৰ সমীপত কালি সদ্ধিয়া সংঘটিত আগ সন্তাসবাদী আক্ৰমণত দহজন তীৰ্থযাত্ৰীৰ মৃত্যু হয়